নমস্কাৰ বন্ধুসকল মই হীৰেণ আজিৰ এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে অৰ্শ বিবাহ সৰ্বপ্ৰথম মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজতে সৰু পাৰে লগতে মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব এতিয়া সমূহৰ বিষয়লৈ আজি এই ভিডিঅ'টোৰ উদ্দেশ্য অর্ষ বিবাহ কি অৰ্থ বিবাহৰ বিষয়ে সম্পূৰ্ণ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তেই জানি লওক মনুস্মতিৰ মতে সনাতন ধৰ্মত মুঠ আঠ প্ৰকাৰৰ বিবাহ আছে যাৰ ভিতৰত ব্ৰহ্ম বিবাহক সৰ্বশ্ৰেষ্ঠ বুলি গণ্য কৰা হয় অৰ্শ বা আৰ্শ বিবাহো সেই শ্ৰেণীত আছে যি ব্ৰহ্ম বিবাহৰ সৈতে প্ৰায় একে কিন্তু ইয়াত গৰু বা সাৰ গৰু দান কৰা হয় সেইবাবে ইয়াক গোদান বিবাহ বুলিও কোৱা হয় আজি আপোনালোকক এই আৰ্শ বিবাহৰ সম্পূৰ্ণৰূপে জানিব পৰাকৈ সম্পূৰ্ণ তথ্য আগবঢ়োৱা হৈছে আৰ্শ বিবাহৰ বিষয়ে যি তথ্য আপোনালোকে জানি লওক আৰ্শ বিবাহ কি এই বিবাহ হৈছে ব্ৰহ্ম বিবাহৰ এক প্ৰকাৰ কিন্তু ই মুখ্য দৰিদ্ৰ পৰিয়ালৰ ছোৱালীৰ সৈতে যি বিবাহ কৰা হয় সেই বিবাহক আৰ্শ বিবাহ বুলি কোৱা হয় ইফালে ব্ৰহ্ম বিবাহত দৰা কইনাৰ ফালৰ পৰা কোনো লেনদেন নহয় আৰু কেৱল ছোৱালীজনীক কইনাৰ ফালৰ পৰা দান কৰা হয় যাৰ পিছত একেখন আৰ্শ বিবাহত দৰা পক্ষৰ মানুহে ছোৱালীজনীৰ ফালে এযোৰ গৰু দান কৰা হয় ইয়াৰ অৰ্থ হৈছে যে কইনাৰ কাষৰ মানুহে ছোৱালীজনীক লগত লৈ যোৱাৰ বাবে কইনাৰ মূল্য হিচাপে এযোৰ গৰু বা সাৰ গৰু পৰিশোধ কৰে তেতিয়াহে আৰ্শ বিবাহ সম্পূৰ্ণ হয় বুলি গণ্য কৰা হয় অৰ্শ বিবাহ কেনেকৈ কৰা হয় সেই বিষয়ত কিছু তথ্য ইয়াত গোটেই প্ৰক্ৰিয়াটো ব্ৰহ্ম বিবাহৰ দৰে একমাত্ৰ পাৰ্থক্য হৈছে যে ইয়াত এযোৰ গৰু দান দিয়া হয় অৰ্থাৎ ইয়াৰ লেনদেন আছে আনহাতে ব্ৰহ্ম বিবাহত যিকোনো ধৰণৰ ধন বা বস্তুৰ লেনদেন সম্পূৰ্ণৰূপে নিষিদ্ধ বুলি গণ্য কৰা হয় ইয়াত দৰাৰ লোকসকলে বেছিভাগ ঋষি বা ধনী পৰিয়ালৰ সদস্য আছিল যিয়ে ছোৱালীজনীৰ ফালৰ লোকসকলক সহায় কৰিবলৈ এযোৰ গৰু দান দিছিল যাক তেওঁলোকৰ খেতি আৰু জীৱিকাৰ ব্যৱহাৰ কৰিব পাৰে বৰ্তমানৰ যি আৰ্শ বিবাহ সেই বিষয়েও জানি লওক যিহেতু ভাৰত এখন কৃষিজাত দেশ আৰু প্ৰাচীন কালত গৰু আৰু সাৰ গৰুক যথেষ্ট স্বীকৃতি দিয়া হৈছিল সেই সময়ত গৰু বা সাৰ গৰু তেওঁলোকে খেতিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিল আৰু তেওঁলোকৰ গাখীৰ আদিও পৰিয়ালটোক বিশেষভাৱে খোৱাইছিল সেইবাবে এই বিবাহ প্ৰচলিত আছিল য'ত দৰিদ্ৰ পৰিয়ালটোক ছোৱালীজনীৰ বিয়াৰ দ্বাৰা সহায় কৰা হৈছিল কিন্তু বৰ্তমান পৰিপ্ৰেক্ষিতত এই বিবাহ নগণ্য হৈ আছে আৰু ইয়াৰ গুৰুত্ব হ্ৰাস পাইছে সেইবাবে আজিকালি আৰ্শ বিবাহ খুব কম দেখা যায় এইখিনি আছিল আৰ্শ বিবাহৰ সম্পূৰ্ণ তথ্য আৰু বিৱৰণ পুনৰ লগ পাম অনিতাৰ ভিতৰত আজিলে ধন্যবাদ